Hello friends, মই মৌসুমী আজি আপোনালোকৰ কাৰণে এটা মই ৰিকুৱেষ্টেড ভিডিও লৈ আহিছো। আজিৰ ভিডিওটোত মই আপোনালোকক কেনেকৈ আমি সিলাই কৰাৰ সময়ত আমাৰ খুটাবোৰ ছিঙি যায় আৰু কেতিয়াবা মেচিনবোৰ বহুত টাইট হৈ যায়, সিলাব নোৱাৰা হৈ যায়। সো কিহৰ কাৰণে এনেকুৱা প্ৰবলেম হৈছে সেই বস্তুটোকে আজি মই আপোনালোকক এই ভিডিওটোৰ জৰিয়তে দেখুৱাব বিচাৰিছো। সো এই সমস্যাৰ মই সলিউশন লৈ আজি এই ভিডিওটো মই বনাইছো। আপোনালোকে যদি জানিব বিচাৰিছে তেনেহলে ভিডিওটো আপোনালোকে শেষলৈকে চাব। ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহলে আপোনালোকে কমেন্টছৰ জৰিয়তে মোক জনাব আৰু লাইক কৰিবলৈ নাপাহৰিব, শেয়াৰটো কৰিব আৰু যি সকলে চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই কৰি লব, কিয়নো কাটিং সম্বন্ধীয় বিভিন্ন ভিডিও আপোনালোকে আগন্তুক দিনতো পাই থাকিব মোৰ চেনেলত। সো হেবোৰ মিস নকৰিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু সাবস্ক্ৰাইব কৰতে কাষত থকা বেল আইকনটো লগে লগে প্ৰেছ কৰি দিব। সো ফ্ৰেন্ডছ, দেৰি নকৰি এতিয়া ভিডিওটোলৈ আগবাঢ়ি যাও। Friends, মেচিনটোৰ সিলাই বেয়া হোৱা আৰু মেচিনটো কেতিয়াবা টাইট হয়, সিলাব নোৱাৰা হৈ যায়। সো হেতুৰ বিভিন্ন কাৰণ থাকিব পাৰে। মই এই ভিডিওৰ আগতে আৰু কেইটামান ভিডিও মই দিছো, সেই ভিডিও গিটা আপোনালোকে চাব কাৰণ মানে এটাই প্ৰবলেম নাথাকে, বহুত কেইটা প্ৰবলেম থাকে। সো কেতিয়াবা মেচিনত ভিতৰত সিলাই কৰাৰ পিছত খুটা সোমাই থাকিলো কেতিয়াবা মেচিনটো টাইট হৈ যায়, নচলা হয়। সো হেতুৰ ওপৰতো মই ভিডিও বনাইছো, আপোনালোকে এই ভিডিওবোৰ চাই লব। আৰু আজি মই যেটো প্ৰবলেমটো দেখুৱাব বিচাৰিছো সেই প্ৰবলেমটোৰ সলিউশনটো অলপ বেলেগ ধৰণৰ হয়। সো আজি ভিডিওটো অলপ বেলেগ আৰু হে আগৰ ভিডিওবোৰতকৈ। সো আপোনালোকে চাব আৰু এতিয়া আৰম্ভণিৰ পৰা মই আপোনালোকক স্টেপ বাই স্টেপ বস্তুখিনি মই দেখুৱাই যাম আৰু প্ৰবলেমটোনো ক'ত হয় আৰু কিহৰ কাৰণে হয় হেতু মই আপোনালোকক এতিয়া একেলগে দেখুৱাই দিম। সো এতিয়া ফ্ৰেন্ডছ, আপোনালোকক মই এতিয়া ওপৰৰ ফালৰ পৰা এতিয়া মই আপোনালোকক দেখুৱাই আছো। এতিয়া সব ফ্ৰেন্ডছ, মই ইয়াতে খুটাটো ভৰোৱা নাই, মই আপোনালোকক একেবাৰে মই স্টেপ বাই স্টেপ দেখুৱাই যাম। এটো সব ইয়াতে মই গুলিটো সোমাই থৈ দিছো, এইটো হৈছে খুটাটো। এতিয়া মই খুটাটো আপোনালোকক দেখুৱাই দিম কেনেকৈ মই সোমাম খুটাটো। কিন্তু তাৰে আগতে এটো চাও, এটো হৈছে হুইলাৰটো আমাৰ। এই হুইলাৰটো চাও এতিয়া ঘূৰি আছে, যেহেতু আমি একো সিলাই কৰা নাই তথাপি এটা হুইলাৰটো আমি ঘূৰোৱাৰ লগে লগে ঘূৰিছে। কিন্তু যেতিয়া আমি সিলাই কৰিব লম, এই সিলাই কৰিবৰ সময়ত কিন্তু মানে কেতিয়াবা বহুত টাইট হৈ যায় হুইলাৰটো আৰু নচলা হয়। সো এটো কিহৰ কাৰণে হয় হেতু মই কম আপোনালোকক এতিয়া। সো প্ৰথমতে মই এই খুটাডাল মই টানি লৈ আনিছো। এতিয়া মই বেজিৰ ফালে খুটাটো টানি লৈ আনি এতিয়া বেজিত মই খুটাডাল সোমোৱাই লম। এতিয়া মই বেজিত খুটাটো ভৰাবলৈ লৈছো। আপোনালোকে যেতিয়া বেজিত খুটাটো ভৰাই তেতিয়া অকনমান আপোনালোকে বেজিটো উঠাই লব, হুইলাৰটো ঘূৰাই লৈ তাছত বেজিটোত আপোনালোকে খুটাটো সোমোৱাই দিব। এটো চাওক, বেজিত মই খুটাটো সোমোৱাই দিছো, এটো সোমাই গৈছে। এতিয়া মই আমাৰ যেটো ববিন থাকে সেই ববিনটো মই তলত ফিটিং কৰি লম। এইটো হৈছে ববিনটো মই তলত ফিটিং কৰি লম, যেহেতু আমি সিলাই কৰিব লাগিব সেইকাৰণে আমাৰ ববিনটো লাগিবই। সেইকাৰণে মই এটা ববিনটো তলত ফিটিং কৰি লম। ববিনটো মোৰ তলত ফিটিং হৈ গৈছে আৰু এটো হৈছে ওপৰৰ যেটো বেজিত মই খুটাই ভৰাইছো হেতু মই দেখুৱাই দিছো আপোনালোকক। আৰু তলৰ ববিনটো যেহেতু ফিটিং হৈ গৈছে, এতিয়া মই আপোনালোকক দুই ধৰণে সিলাইটো কৰি দেখুৱাম। ঠিক আছে, প্ৰথম খিলাত কেনেকুৱা হয় আৰু সেকেন্ড টাইম সিলাইলে কেনেকুৱা হয় সেই দুটা বস্তু মই ডিফাৰেন্সটো আপোনালোকক দেখুৱাই দিম। ঠিক আছে ফ্ৰেন্ডছ, এতিয়া মই আপোনালোকক প্ৰবলেমটো ক'ত আৰু কেনেকৈ হয় হেতু দেখুৱাম মই সিলাই কৰি। এতিয়া চাওক, এটো ৰাফ কাপোৰ মই অলপ লৈছো আৰু এইটা ৰাফ কাপোৰতে মই আপোনালোকক এনে নরমাল সিলাই এটা কৰি দেখুৱাই দিম। এটো চাওক, বেজিত যেহেতু খুটা ভৰুৱাই আছে, এতিয়া এই ফুটটো মই দবাই দিছো। তাৰ পিছত এটা মই সিলাই কৰা স্টাৰ্ট কৰিম। মই ফ্লেশটো অন কৰি দিছো আপোনালোকক যাতে ভালকৈ আপোনালোকে দেখা পায়। এটো চাওক, মই ফুটটো দবাই দিছো, এটা মই সিলাই কৰা স্টাৰ্ট কৰি দিম। এটো চাওক, মই সিলাইটো কৰি আছো। এটো চাওক, অলপ লাহে লাহে টাইট হ'ব ধৰিছে আৰু আমাৰ যেটো হুইলাৰ আছে সেই হুইলাৰটো অলপ লাহে লাহেকে টাইট হ'ব ধৰিছে। প্ৰথমতে ঠিকে আছিল, যেতিয়া মই দেখুৱাইছিলো আপোনালোকক তেতিয়া ভালে চলি আছিল হুইলাৰটো, কিন্তু এতিয়া চাওক সিলাই কৰিবৰ সময়ত এটা কিন্তু প্ৰবলেমটো দেখা দিছে। এটো চাওক, হুইলাৰটো মানে এটা নুঘুৰা হৈছে আৰু বহুত টাইট হৈ গৈছে। সো ৰৈ ৰৈ ঘূৰি আছে। এটো চাওক, মানে টানিব লগা হৈছে বহুত। এটো চাওক, বহুত টানিব লগা হৈছে আৰু এইফালৰ যেটো বেজি আছে সেই বেজিটো কিন্তু কাপোৰত ভালকৈ লগা নাই আৰু এটো সিলাইটো হ'ব খোজা নাই। এটো চাওক, সো বহুত প্ৰবলেম হৈ আছে। এতিয়া মই আপোনালোকক
যেটো কাপোৰ আছে হেতু মই উলিয়াই দেখুৱাম মানে কেনেকুৱা হৈছে এটো সিলাইটো কেনেকুৱা হৈছে এটো মই দেখুৱাই দিম মানে সিলাই কৰিবই পাৰা না বহুত টাইট হৈ গৈছে এটো চাওক মই এটো টানি আনিছো কাপোৰটো আৰু ইফালে চাওক তলৰ ফালৰ পৰা যত আমাৰ ববিন থাকে হে ববিনৰ ফালৰ তলৰ ফালৰ পৰা বহুতখিনি খুটা উলিয়াই আহিছে এটো চাওক বহুতখিনি খুটা উলিয়াই আহিছে মই আপোনালোকক ভালকৈ জুম কৰি দেখুৱাইছো এটো চাওক বহুতখিনি খুটা তলৰ পৰা উলাই আহিছে এটো চাওক বহুত খুটা ফাসিছে এতিয়া এটো খুটা গিটা আমি এতিয়া উলিয়াব লাগিব নহলে কিন্তু আমি মেচিনটো চলাব নোৱাৰিম এনেকৈ মানে প্ৰবলেমটো দি থাকিব এতিয়া আৰু ওপৰৰ যেটো সিলাই আছে চাওক একেবাৰে সিলাই হোৱা নাই আৰু বহুত বেয়া হৈছে সিলাইটো এটো চাওক আৰু এটো হৈছে ওপৰৰ বেজিৰ খুটাটো আৰু এটো তলৰ ববিনৰ পৰা আহা খুটাবোৰ সো এটো মই এতিয়া কেচিৰে কাটি দিম ওপৰৰ ফালৰ খুটাটো মই কাটি দিছো আৰু এটো হৈছে ববিনৰ খুটাখিনি মই কাটি দিছো সো এতিয়া চাওক সিলাই একেবাৰে হোৱা নাই বহুত বেয়া হৈছে আৰু এটো তলৰ ফালৰটো চাওক খুটা ফাসি আছে সো এই কাপোৰৰ পৰা খুটাখিনি মই উলিয়াই দিছো আপোনালোকে খুটাবোৰ উলিয়াই দিব মানে যিবিলাক বেয়া খুটা মানে সিলাই নোহোৱা খুটাবোৰ এটো উলাই দিব এটা চাওক এটো যিখিনি খুটা আছে হিখিনি আমি উলাব লাগিব আৰু অকমান টানি চাব যদি উলাই হে উলোৱা খুটাখিনি উলাই পেলাই দিব আৰু যিখিনি এটো চাও এখিনি উলাইছে মই এখিনি পেলাই দিছো আৰু এটো এখিনি উলোৱা নাই আৰু কেটামান খুটা আছে সো হেকিটা আমি উলাব লাগিব নহলে কিন্তু মেচিনটো চলাব নোৱাৰিম টাইট হৈ থাকিব আৰু সিলাইবোৰ বহুত বেয়া হৈ থাকিব সো এটো মই এটা উলাব লাগিব এটো উলাবৰ কাৰণে কি কৰিব লাগে এটা মই এটা কম আপোনালোকক সো এটো এনেকুৱাকে নুলাব টানিলে আৰু যদি আপোনালোকে টানি কিনে উলাব খোজে তেনেহলে বেয়া হৈ যাব খুটা ভিতৰত মানে সিঙি খুমাই থাকিব পাৰে আৰু একেবাৰে মেচিনটো খুলিব লাগিব তেতিয়া ঠিক আছে সো বেজি পৰা প্ৰথমতে খুটাখিনি উলাই লব ওপৰৰ যেটো খুটাটো আমি ফিটিং কৰো হে খুটাটো অতৰাই দিব বেজি পৰা তাৰ পিছত তলৰ যেটো খুটা ফাসি থাকে হে ফাসি থকা খুটাখিনি আমি উলাব লাগিব সো তাৰে কাৰণে মই আপোনালোক কৈছো এটো চাও এটো যে হুইলাৰ আছে হেতু হুইলাৰটো একেবাৰে টাইট হৈছে এতিয়া কিন্তু আপোনালোকে এই খুটাটো উলিয়াব লাগিব এই হুইলাৰৰ সহায়তে নহলে কিন্তু আপোনালোকে উলাব নোৱাৰিব টানি উলাব চেষ্টা নকৰিব নহলে বেয়া হৈ যাব এটা হুইলাৰটো চাওক অলপ হলেও লৰচৰ কৰে একেবাৰে টাইট ইমান হোৱা নাই তথাপি অলপ হলেও লৰচৰ কৰি আছে গটিকে এনেকুৱাকে আপোনালোকে যেনেকুৱা সুবিধা হয় যেনেকুৱাকে ঘুৰালে ধৰক আকপিস কৰিব লগা হৈ যাব পাৰে সো হেতু আপোনালোকে কৰিব যেনেকুৱাকে আকপিস কৰি হলেও যদি খুটাটো মানে উলাব পাৰি তেনেকুৱাকে আপোনালোকে উলাই লব ঠিক আছে আমি সাধাৰণতে আমি নিজৰ ফালে সিলাই কৰোতে আমি হুইলাৰটো ঘুৰাও কিন্তু যেতিয়া খুটাটো ফাসি যায় কেতিয়াবা আগৰ ফালে আমি ঘুৰাব লগিয়া হৈ যায় হুইলাৰটো সো আপোনালোকে এনেকুৱাকে ঘুৰাইহে এটো উলাব লাগিব খুটাটো এটো মই আপোনালোকক দেখুৱাই দিম মোৰো ফাসিছে খুটাটো এটা মই যেনেকুৱাকে সুবিধা হয় মানে যেনেকুৱাকে খুটাটো উলিয়াব পাৰি তেনেকুৱাকে মই আকপিস কৰি হলেও হুইলাৰটো ঘুৰাই মই খুটাটো উলিয়াই লম এটো চাওক মই হুইলাৰটো ঘুৰাই আছো ইফালে মই খুটাটো এটো চাওক টানি উলিয়াই দিছো কিন্তু ডাইৰেক্ট আপোনালোকে টানিলে নহব হুইলাৰটো কিন্তু ঘুৰাই টানিব লাগিব লাহে লাহে কৰি একেবাৰে জোৰ কৰি কিনে নাটানিব এটো চাওক খুটাখিনি আমাৰ উলাই গৈছে যিখিনি আমাৰ খুটা ফাসি আছিল আৰু এটো হৈছে ববিনৰ খুটা এই ববিনৰ খুটাটো আমি আকৌ নতুনকে ববিনটো ফিটিং কৰিব লাগিব কাৰণ আমি এনেকা আকৌ ডাইৰেক্টকে যদি আকৌ সিলাই কৰো আকৌ কিন্তু প্ৰবলেমটো দিব গটিকে একবাৰ সিলাই কৰাৰ পিছত যেটো ববিন আছে হেতু উলাই লব যেনেকুৱা ফিটিং কৰে ববিনটো আপোনালোকে তেনেকুৱাকে ফিটিং কৰিব কেৱল মানে খুটাটো ফাসি যোৱাৰ পিছত যেতিয়া ববিনটো থাকে হেতু কিন্তু আপোনালোকে এবাৰ উলাই লব লাগিব এটো চাওক মই উলাই লৈছো উলাইতে আকৌ নতুনকে মই ফিটিং কৰিম যেনেকুৱাকে খুমাই হেনেকুৱাকে খুমালে হল ববিনটো এটো মই খুমাই দিছো খুমাই কেনে এতিয়া আকৌ মই নতুনকে আপোনালোকক সিলাইটো কৰি দেখো এতিয়া চাওক फ्रेंड्स তলৰ যেটো ববিন আছিল হে ববিনটো মই নতুনকৈ আকৌ ফিটিং কৰি লৈছো আৰু ওপৰত এই বেজিটোত মই খুটাটো খুমাই লম বেজি যেতিয়া খুটাটো খুমাই লব আপোনালোকে খুটাটো অলপ দীঘল কৰি ৰাখিব আগৰ ফালে এটো চাওক মই অলপ দীঘল কৰি ৰাখিছো আৰু মোৰ যেটো মেচিনৰ ফুট আছে এটো চাওক ফুটটো তলত দবাই থৈ দিছো মই এটো এটা মই উঠাই লম এটো চাওক মই এটো উঠাই লৈছো এনেকুৱাকে আপোনালোকে উঠাই লব তাৰ পিছত এতিয়া মই আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছো বেজিত খুটাটো খুমাই দিয়াৰ পিছত ডাইৰেক্টলি আপোনালোকে কাপোৰটো খুমাই দিয়ে তাৰ পিছত আপোনালোকে সিলাইটো কৰিব আৰম্ভ কৰে কিন্তু এনেকুৱা কৰিলে আমাৰ বহুতৰে মানে খুটাবোৰ ফাসি যায় বুজি পাইছেনে খুটা ফসাৰ মেইন কাৰণ এইটোৱে হয়
আৰু যেতিয়া আমাৰ খুটাটো ফাসি যায় তেতিয়া আমাৰ ভিতৰৰ যেটো মেচিন থাকে মেচিনৰ পাৰ্টস থাকে হেতাৰ ভিতৰটো খুটাবোৰ ছিঙি তাতে সোমাই থাকে সো হেতুৰ কাৰণে আকৌ আমাৰ মেচিনটো খুলিব লাগে সো মেইন প্ৰবলেমটো আমাৰ ইয়াৰ পৰা ষ্টাৰ্ট হয় যেতিয়া আপোনালোকে সিলাইটো কৰিব ধৰে তেতিয়া আপোনালোকে ডাইৰেক্ট কাপোৰটো সোমাই দি সিলাইটো কৰে সো এনেকুৱা কৰিলে আমাৰ এই মানে সিলাইটো বেয়া হৈ যায় আৰু খুটাবোৰ ফাসি ভিতৰৰ সোমাই থাকে আৰু কেতিয়াবা মেচিনটো বহুত টাইট হৈ যায় সো এইটোৰ কাৰণে আমাৰ এই প্ৰবলেমটো হৈ থাকে মেচিনটো যদি আপোনালোকে কেইবাদিনো ধৰি ইউজ নকৰাকৈ যদি এনে ৰাখি থৈ দিয়ে তেতিয়াও কিন্তু এনে ধৰণৰ মেচিন টাইট হোৱাৰ সমস্যা হ'ব পাৰে সো আপোনালোকে সময়মতে মেচিনত আপোনালোকে অইলবোৰ দি থাকিব অইল দিলে তেতিয়া আমাৰ মেচিনৰ পাৰ্টছবোৰ স্মুথ হৈ থাকে আৰু চলাবলৈ পিছত সুবিধা হয় আৰু এনে ধৰণৰ সমস্যা নহয় গতিকে আপোনালোকে অইলবোৰ দি থাকিব আৰু এটো বহুত ৰিকুৱেষ্ট আহি আছিল বহুতৰে সো সেই কাৰণে মই এই ভিডিওটো বহুতৰে প্ৰবলেম হৈ আছিল বহুত সো সেই কাৰণে মই ৰিকুৱেষ্টৰ কাৰণে এই ভিডিওটো দিছো সো এতিয়া মই আপোনালোকক দেখুৱাই আছো নেক্সট আমি কেনেকৈ ল'ব লাগিব কেনেকৈ সিলাই কৰিব লাগিব যাতে এই সমস্যাটো নহয় সো হেতু মই এতিয়া আপোনালোকক দেখুৱাম এতিয়া চাওক বেজিত মই খুটাটো সোমাই থৈ দিছো এতিয়া আমি ডাইৰেক্টলি কাপোৰটো ইয়াত সোমাই দি সিলাইটো নকৰো তাৰে আগতে আমি এটা কাম কৰিব লাগিব এটো চাওক বেজিটো সোমাই আছে আৰু আমাৰ তলত যেটো ববিন আছে ববিনটো যেহেতু আমাৰ খুটা সোমাই থাকে হে ববিনৰ যেটো খুটা থাকে হে খুটাটো কিন্তু আমি অলপ ওপৰত উঠাই আনিব লাগিব ঠিক আছে নে ওপৰৰ ফালে কিন্তু আমি এটো উঠাই আনিব লাগিব আৰু এটো বেজিৰ সহায়তে আমি উঠাই আনিব লাগিব সো হেতু মই দেখুৱাম আপোনালোকক এনে কৰিলেহে মানে আমাৰ যেটো খুটা ছিঙি যোৱা সমস্যা হেতু নাথাকে আৰু সিলাইটো তেতিয়া ভাল হয় ঠিক আছে এটো মই এতিয়া দেখুৱাই আছো আপোনালোকক কেনেকৈ আমি খুটাটো আনিব পাৰো তলৰ পৰা উঠাই তাৰ পিছত আমি সিলাইটো কৰিম এতিয়া চাও এই বেজিৰ সহায়ত ববিনৰ যেটো খুটা থাকে হেতু মই ওপৰৰ ফালে লৈ আনিম এটো এতিয়া আনিবৰ কাৰণে মই দেখুৱাই আছো আপোনালোকক আমাৰ যেটো হুইলাৰ আছে এটো চাওক এই হুইলাৰটো লাহে লাহেকৈ আমি ঘূৰাব লাগিব যাতে বেজিটো তলৰ ফালে যায় আৰু বেজিৰ যেটো খুটা থাকে যেটো মই অলপ বেছিকৈ ল'ব দিছো হেতু আপোনালোকে আঙুলিৰে হেচি ৰাখিব এটো চাওক এনে ধৰণে অলপ প্ৰেছ কৰি ৰাখিব খুটাটো যাতে খুটাটো মানে বেজিৰ লগতে গুছি না যায় তাৰে কাৰণে আপোনালোকে এটো প্ৰেছ কৰি ৰাখিব তাৰ পিছত আপোনালোকে হুইলাৰটো লাহেকৈ ঘূৰাই দি বেজিটো সোমোৱাই দিব অকনমান জাস্ট সোমাবহে লাগে বেজিটো এটো চাওক সোমাই দিয়াৰ পিছত আকৌ ঘূৰাই দিব ঘূৰাই দিলে বেজিটো ওপৰলৈ উঠি আহিব তেতিয়া বেজিটো ওপৰলৈ উঠি অহাৰ পিছত বেজিৰ লগত যেটো খুটাটো থাকে হে খুটাটো আপোনালোকে লাহে লাহে টানি দিব এটো চাওক টানাৰ পিছত তলৰ পৰা খুটা ওলাই আছে এটোৱে হৈছে ববিনৰ খুটাটো এই খুটাটো আপোনালোকে অকনমান এটো চাওক মই ফ্ল্যাশ অন কৰি দেখুৱাই দিছো এই খুটাটো অকমান সৰু হৈ ওলাই আছে সো এটো অলপমান টানি লব আপোনালোকে লাহেকৈ তাৰ পিছত টানি আমাৰ যেটো ওপৰৰ যেটো বেজিৰ খুটা থাকে সেই বেজিৰ খুটাটোৰ লগত আপোনালোকে ববিনৰ যেটো খুটা থাকে হেতু আপোনালোকে সমানকৈ মিলাই আগৰ ফালে আমি টানি নিব লাগিব সো এতিয়া মই আপোনালোকক আমাৰ যেটো ফুট আছে এই ফুটৰ ওপৰত উঠি আহিছে টানোতে সো হেতু ফুটৰ তলত ৰাখিব লাগিব এতিয়া খুটাটো এটো চাওক এটো ববিনৰ পৰা আহা খুটাটো আৰু বেজিৰ লগত যেটো খুটাটো থাকে সেই খুটাটো ইটো ফুটৰ ওপৰতে আছে সো এটো আমি তলৰ ফালে নমাই আনিব লাগিব আনি তাৰ পিছত আমি দুয়োটাকে সমানকৈ মিলাই আগৰ ফালে এতিয়া চাওক বেজিৰ আৰু ববিনৰ খুটাটো ভালকৈ মিলাই লৈ আপোনালোকে অকনমান টানি আনিব টানি অকনমান দীঘল কৰিব আৰু ফুটৰ ওপৰত নাৰাখিব মই কৈছো আপোনালোকক ফুটৰ তলেদি আপোনালোকে যেটো আমাৰ খুটা আছে এই খুটাটো টানি আগৰ ফালে আপোনালোকে লৈ যাব ঠিক আছে অলপ দীঘল কৰি ৰাখিব খুটাটো বেছি ছুটি নকৰিব অলপ দীঘলে লাগে এতিয়া যেহেতু আমি আগৰ ফালে দি দিছো খুটাখিনি এতিয়া আমি কাপোৰটো সিলাব পাৰিম এতিয়া চাওক মই আপোনালোকক দেখুৱাই আছো এটো চাওক এই কাপোৰখনতে মই আপোনালোকক দেখুৱাই দিম সিলাইটো এনে জাস্ট ৰাফ সিলাই কৰিম মই এটো চাওক ফুটটো উঠাই লব তাৰ পিছত কাপোৰটো আপোনালোকে এনেকা সোমোৱাই দিব আৰু খুটা যেনেকুৱা আছে হেতু হেনেকৈ থাকিব দিব এটো আপোনালোকে মানে সুব না লাগে আগৰ ফালে আছে যেটা আগৰ ফালে ৰাখক তাৰ পিছত আপোনালোকে কাপোৰটো সোমোৱাই দিব এটো চাওক মই যেনেকৈ সোমাইছো তেনেকৈ আপোনালোকে সোমাব সাইডেদি ফুটৰ সাইডেদি তাৰ পিছত আপোনালোকে ফুটটো দবাই দিব দবাই দি আপোনালোকে তাৰ পিছত সিলাইটো স্টাৰ্ট কৰি দিব এতিয়া চাওক মই সিলাইটো কৰি দেখুৱাই আছো প্ৰথমতে আপোনালোকে অলপ স্লো কৰিব সিলাইটো তাৰ পিছত লাগে আপোনালোকে লাহে লাহে কৰি স্পিডটো বঢ়াই দিব ঠিক আছে এটো চাওক মই অলপ লাহে লাহে কৰি স্টাৰ্ট কৰিছো
এইটো চাওক এতিয়া এনেকুৱা কৰি কেনে মই অলপ স্পিডটো বঢ়াই দিছো এটা ধুনিয়াকে সিলাই হৈ গৈছে আগৰ দৰে যেটো সমস্যা হেতু হোৱা নাই ধুনিয়াকৈ সিলাই হৈ আছে এইটো চাওক ধুনিয়াকে সিলাই হৈ গৈছে এতিয়া মই আপোনালোকক দেখুৱাই আছো সিলাইটো কেনেকুৱা হৈছে আৰু যেতিয়া আপোনালোকে খুটাটো কাটিব তেতিয়া কিন্তু অলপ দিগলে ৰাখিব ছুটি নকৰিব অলপ লাগে অকমান বেছিকে উলাই আনিব খুটাটো একো নাই ইখিনি খুটাটো লাগে সো ইখিনি অলপ দিগল কৰিয়ে ৰাখিব এতিয়া চাওক মই আপোনালোকক জাস্ট মানে সিলাইটো দেখুৱাই আছো এটো চাওক আগৰ দৰে যেটো সমস্যা হেতু হোৱা নাই আৰু খুব সুন্দৰকৈ সিলাইটো আমাৰ হৈ গৈছে এটো চাওক আগফালে পিছফালে ধুনিয়াকৈ সিলাইটো আমাৰ হৈ গৈছে আগৰ সিলাইটো আমাৰ বহুত বেয়া হৈছিল কিন্তু এতিয়া আমাৰ এই সমস্যাটো হোৱা নাই সো এতিয়া আমি মানে খুব সুন্দৰকৈ সিলাইটো কৰিব পাৰিছো এতিয়া মই আপোনালোকক আৰু এবাৰ সিলাইটো কৰি দেখুৱাম আপোনালোকে চাওক এই যেটো আগৰ যেটো খুটাটো উলিয়াই ৰাখিছে এই খুটাটো এনেকৈ থাকিব দিব আমাৰ যেতিয়া খুটা ফাসে তেতিয়াহে আমি ববিনটো উলাই কেনে আকৌ নতুনকে সেটিংটো মিলাব লাগে কিন্তু যেতিয়া সিলাইটো ভাল হৈ থাকে তেতিয়া কিন্তু আপোনালোকে উলাব না লাগে হেতু হেনেকৈ ৰাখিলে হল খুটাটো ঠিক আছে এতিয়া যেনেকুৱা আছে হেনেকুৱা খুটাটো ৰাখি দিব তাৰছত আকৌ সিলাইটো মই কৰি দেখুৱাই আছো এটো চাওক আপোনালোকে আৰু নেক্সট উলাব না লাগে এটো এনেকুৱাকে থাকিব খুটাটো এটো চাওক মই আকৌ সিলাই দেখুৱাই দিছো আপোনালোকক আপোনাৰ যিমান স্পিড লাগে হিমান স্পিডৰ আপোনালোকে মেচিনটো চলাই সিলাইটো কৰিব পাৰিব এটো চাওক এটো হৈ গৈছে আৰু এটো অলপ দিগলে ৰাখিছো মই খুটাটো এনেকুৱা কৰি কেনে আপোনালোকে যিমানে সিলাইৰ কাম নাথাকক কিয় আপোনালোকে এনেকুৱাকে খুমাই সিলাইটো কৰিব পাৰিব কাপোৰটো খুমাই দি ঠিক আছে আপোনালোকে আৰু বাৰে বাৰে উলাই থাকিব না লাগে আৰু ইয়াতে চাওক প্ৰথম সিলাই আৰু সেকেন্ড সিলাইটো একে হৈছে একো প্ৰবলেম হোৱা নাই আৰু খুব সুন্দৰকৈ সিলাইটো কৰা হৈ গৈছে সো फ्रेंड्स এটো চাও আপোনালোকক মই মানে ভালকৈ দেখুৱাই দিছো যাতে আপোনালোকে দেখা পায় ভালকৈ এটো চাওক এনে ধৰণে আপোনালোকে সিলাইটো কৰিব পাৰিব আৰু যি সকলো এনেকুৱা সমস্যা হৈ আছিল তেওঁলোকৰ আজিৰ পৰাই সমস্যাটো সলভ হৈছে বুলি মই আশা কৰিলো আৰু যি সকলৰ হোৱা নাই তেওঁলোকেও চাব ভিডিওটো কাৰণ তেওঁলোকৰো পিছলৈ হ'ব পাৰে সো সেই কাৰণে আপোনালোকে জানি থোৱাটো দৰকাৰ সো সেই কাৰণে মই আপোনালোকক এই ভিডিওটোৰ জৰিয়তে আজি বস্তুটো মই দেখুৱাই দিছো যাতে ইন ফিউচাৰ আপোনালোকৰ এন্ট্ৰণৰ প্ৰবলেম হলে যাতে আপোনালোকে সলভ কৰি লব পাৰে নিজে সো फ्रेंड्स আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিওটো মোক জনাব যদি ভাল লাগিছে কমেন্টছৰ জৰিয়তে আপোনালোকে মোক জনাব আৰু লাইকটো নিশ্চয় কৰিব লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেল যি সকলে সাবস্ক্ৰাইব কৰা নাই কৰি লব আৰু চেনেল সাবস্ক্ৰাইব কৰতে কাষৰ যেটো বেল আইকন থাকে সেই বেল আইকনটো আপোনালোকে প্ৰেছ কৰি দিব পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিওটো মই ইমানতে সামৰিলো ধন্যবাদ